হাই ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ মাই ইউটিউব চেনেল স্পষ্টাডিলৈ। আজি 1 আগষ্ট আৰু ভিডিঅ'টোত দিনটোৰ কেইটামান ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰৰ প্ৰশ্নটো লৈ আহিছোঁ। আশা কৰোঁ ভিডিঅ'টো সকলোৱে ভাল পাব আৰু সকলোৰে বাবে লাভদায়ক হ'ব। আৰু আমাৰ এই প্ৰশ্নসমূহ যিকোনো কোৱাণ্টিটিভ বা প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে ইম্পৰ্টেণ্ট হ'ব, কাৰণ যিকোনো প্ৰতিযোগিতামূলক পৰীক্ষাত কাৰেণ্ট এফেয়াৰৰ প্ৰশ্নোত্তৰ অহা দেখা যায়। আৰু ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন লিংকত মই ইয়াৰ আজিৰ PDF ফাইলখন দি দিছোঁ। লগতে আমাৰ ফেচবুক গ্ৰুপৰ লিংকটো আছে, তাত গৈ আমাৰ ফেচবুক গ্ৰুপটো জইন কৰিব। লগতে আমাৰ Spstudyy চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেন্তে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। যিৰে আমাৰ প্ৰথম প্ৰশ্নটো হ'ল, FAO ৰিপৰ্ট অনুসৰি বিশ্বৰ ভিতৰত বনাঞ্চল বৃদ্ধিৰ ক্ষেত্ৰত ভাৰত কিমান নম্বৰ স্থানত আছে? নতুনভাৱে বনাঞ্চল বৃদ্ধিৰ ক্ষেত্ৰত UNৰ ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যনৰ গ্ল'বেল ফৰেষ্ট ৰিপৰ্ট এছেচমেণ্ট 2020ৰ সমীক্ষাত চীন প্ৰথম স্থানত, অষ্ট্ৰেলিয়া দ্বিতীয় স্থানত, আৰু আমাৰ ভাৰতবৰ্ষ 3 নম্বৰ স্থানত আছে। আৰু ইয়াতে আৰু এটা কুৱেশ্যন ইম্পৰ্টেণ্ট হ'ব পাৰে, যিটো হ'ল বিশ্বৰ ভিতৰত অধিকতম বনাঞ্চল ক'ত পোৱা যায়। আৰু তাৰ উত্তৰ হ'ব, প্ৰথম স্থানত থাকিব ৰাছিয়া, য'ত বিশ্বৰ প্ৰায় 20% বনাঞ্চল পোৱা যায়। দ্বিতীয় স্থানত থাকিব ব্ৰাজিল আৰু তৃতীয় স্থানত থাকিব কানাডা। তাৰপিছত 2 নম্বৰ প্ৰশ্ন, মধ্যপ্ৰদেশৰ নতুন ৰাজ্যপাল হিচাপে কোন নিযুক্ত হয়? আৰু ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ ক, আনন্দীবেন পেটেল। কিছুদিন পূৰ্বে মধ্যপ্ৰদেশৰ ৰাজ্যপাল লালজী টেণ্ডনৰ মৃত্যু হয়, সেয়েহে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে উত্তৰ প্ৰদেশৰ ৰাজ্যপাল আনন্দীবেন পেটেলক মধ্যপ্ৰদেশৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়ে। আৰু এতিয়া তেখেতে মধ্যপ্ৰদেশ আৰু উত্তৰ প্ৰদেশৰ ৰাজ্যপাল হিচাপে কাম কৰি আছে। তাৰপিছত 3 নম্বৰ, অলপতে অলিবা ডি হেভিলেণ্ডৰ মৃত্যু হৈছে, তেখেত কিহৰ লগত জড়িত? আৰু ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ ক, অভিনয়। অলপতে দুবাৰৰ অস্কাৰ বঁটা বিজয়ী হলিউডৰ অভিনেত্ৰী অলিবা ডি হেভিলেণ্ডৰ পেৰিছত মৃত্যু হয়। আৰু তেখেতে টু ইচ হিজ ওন আৰু ওনৰ বাবে 1946 চনত আৰু দ্য হিয়াৰেছ নামৰ ফিল্মৰ বাবে 1949 চনত অস্কাৰ বঁটা লাভ কৰিছিল। তাৰপিছত 4 নম্বৰ প্ৰশ্ন, ৱৰ্ল্ড এথলেটিকৰ আয়োজন কিমান দিনৰ বাবে পিছুৱাই দিয়া হৈছে কৰোণা ভাইৰাছৰ বাবে? আৰু ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ খ, আগষ্ট 2021লৈকে। বিশ্ব এথলেটিকছ ৰেচ ৱাকিং টীম চেম্পিয়নশ্বিপ মিস্কো 2020 আৰু আণ্ডাৰ 20 চেম্পিয়নশ্বিপ নৰৱে 2020ৰ নতুন তাৰিখ ঘোষণা কৰা মতে ইয়াৰ আয়োজন আগষ্ট 2021ত আয়োজিত হ'ব। 5 নম্বৰ প্ৰশ্ন, হিছাম মাছিচি কোন দেশৰ নতুন প্ৰধানমন্ত্ৰী হিচাপে নিযুক্ত হয়? আৰু ইয়াৰ উত্তৰ হ'ব টুনিছিয়া। দেশখনৰ আন্তৰিক্ষ মন্ত্ৰী হিছাম মাছিচি নতুন প্ৰধানমন্ত্ৰী হিচাপে নিযুক্ত হয় আৰু তেখেতে এলিছ ফখফখৰ ঠাইত নিযুক্তি হয় টুনিছিয়া। টুনিছিয়াৰ ৰাজধানী হ'ল টিউনিছ। ইয়াৰ প্ৰধানমন্ত্ৰী হিছাম মাছিচি আৰু বৰ্তমান ইয়াৰ মুদ্ৰা হ'ল টিউই ডিনাৰ। 6 নম্বৰ প্ৰশ্ন, আন্তঃৰাষ্ট্ৰীয় ব্যাঘ্ৰ দিৱস কেতিয়া পালন কৰা হয়? আৰু ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ ক, 29 জুলাই। ইণ্টাৰনেশ্যনেল টাইগাৰ ডে 29 জুলাই তাৰিখে পালন কৰা হয়। আৰু 2010 চনত ছেইণ্ট পিটাৰবাৰ্গত অনুষ্ঠিত ব্যাঘ্ৰ অভিৱৰ্তনত এই দিৱসৰ আৰম্ভণি হয়। আৰু এই দিৱস বিশ্বজুৰি বাঘৰ সুৰক্ষা হেতু আৰু বৃদ্ধিৰ বাবে উদযাপন কৰা হয়। বিশ্বৰ প্ৰায় 70% বাঘ ভাৰতত পোৱা যায়। আৰু ইয়াৰ উপৰিও ভাৰতৰ ৰাষ্ট্ৰীয় জন্তু হ'ল বাঘ। মনত ৰাখিব, ভাৰতৰ ৰাষ্ট্ৰীয় জন্তু হ'ল বাঘ। 7 নম্বৰ প্ৰশ্ন, দ্য ইণ্ডিয়া ৱে ষ্ট্ৰাগল ফৰ
আনষ্ট্ৰেইন ৱৰ্ল্ড নামৰ কিতাপখন কোনে লিখে? আৰু ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ গ এছ জয়শংকৰ। ভাৰতৰ বৰ্তমান বিদেশ মন্ত্ৰী এছ জয়শংকৰে কিতাপখন ৰচনা কৰে আৰু এইখন কালিন্স ইণ্ডিয়া নামৰ প্ৰকাশনৰ দ্বাৰা প্ৰকাশ হয়। তাৰপিছত আজি আমাৰ শেষৰ তথা 8 নম্বৰ প্ৰশ্নটো হ'ল, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নতুন প্ৰাইভেট ছেক্ৰেটাৰী অৰ্থাৎ নিজী স্বেচ্ছাসেৱক হিচাপে কোনে নিযুক্তি লাভ কৰে? আৰু ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ খ হাৰ্দিক সতীশ চন্দ্ৰ শাহ। 2010 চনৰ IAS অধিকাৰী হাৰ্দিক সতীশ চন্দ্ৰ শ্বাহ প্ৰধানমন্ত্ৰীৰ প্ৰাইভেট ছেক্ৰেটাৰী হিচাপে নিযুক্তি লাভ কৰে। আগতে তেখে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ উপ সচিব হিচাপে কাম কৰি আছিল। এইকেইটা আছিল আজিৰ আমাৰ আলোচনা কৰিবলগীয়া কাৰেণ্ট এফেয়াৰৰ প্ৰশ্নোত্তৰ। ভিডিঅ'টো চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব, ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব। যিকোনো ধৰণৰ জব আপডেট, ডেইলি কাৰেণ্ট এফেয়াৰ, জিকে প্ৰশ্নোত্তৰ পাবলৈ আমাৰ Spstudyy চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই তেন্তে প্লিজ আমাৰ Spstudyy চেনেলটো ছাবস্ক্রাইব কৰিব। থেংকছ ফৰ ৱাচিং।